বহুত ধন্যবাদ আপোনাৰ কাৰণে মালভোগ কল পালো আমি ডিব্ৰুগড় দিনান বিচাৰি বিচাৰি হাবাটোৰ খাই দিছো ডিব্ৰুগড় তিনিচুকীয়া মৰাণ অৰিজিনেল নাই শুনক না তিনি জেগাত বিচাৰিছো গাড়ী স্কৰ্পিঅ'ত কিমান তেল খৰচ হ'ল আপুনি কওকচোন কিমান টকা তেল খৰচ হ'ল দেৱাৰ্ড এখন মালভোগ মালভোগ কল পালো বুলি মালভোগ কল আচলতে ৰুগীয়া মানুহে খায় হয় ৰুগীয়া মানুহে খায় ৰুগীৰ মানুহৰ কাৰণে অলপ লাগে নাই ভাল এইটো একদম আপুনি বঢ়িয়া কল পাইছে হয় হয় বঢ়িয়া হেৰি পেকেট খালি আচ্ছা আছে দেনা ভাই মেৰা কমলা মানে ফ্রি গিফট দিছে না আপনার বহুত ধন্যবাদ বহুত ধন্যবাদ মিঠা পাব হয় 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 ঠিক আছে থ্যাংক ইউ হ্যাঁ ভাই থ্যাংক ইউ হয় থ্যাংক ইউ